হেল্ল' এভৰি ওৱান আজি এটা বেলেগ ধৰণৰ ভ্লগ লৈ আহিলোঁ সেইদিনা ঘৰত অকণমান পিঠাগুড়ি ৰৈ গৈছিল সেইদিনা মানে মই আকৌ ভইচ অ'ভাৰটো দিওঁতে কেইদিনমান দেৰি হ'ল সেইকাৰণে সেইদিনা বুলি ক'লোঁ দেই তাৰপিছত এইখিনি ৰৈছিলে নাৰিকল মই ভাবিলোঁ এনেই যোৱাতকৈ কিবা এটা পিঠা বনাবৰ কাৰণে চেষ্টা কৰোঁ আচলতে আপোনালোকে নাহাঁহিব এনেকুৱা পিঠা মই জীৱনত বনাই পোৱা নাই আৰু এনেকৈ ক'তো মই বনোৱা দেখাও নাছিলোঁ পিছতে মই ইউটিউবত ছাৰ্চ কৰি চাইছিলোঁ যে এনেকুৱা পিঠা বনাই অৱশ্যে কিন্তু মোৰ পিঠাটো অলপ আনকমন হ'ল বাৰু সেইকাৰণে তো মই এইখিনি কি কৰিলোঁ নাৰিকল আৰু পিঠাগুড়িখিনি এনেকৈ মিক্স কৰিলোঁ তাত অকণমান ৰিফাইন দিলোঁ চৌদা দিলোঁ আৰু পৰিমাণ অনুযায়ী অকণমান দিলোঁ নিমখ তাৰপিছত অকণমান অকণমানকৈ পানী দি মই পিঠাটো বনালোঁ আৰু এইটো ধুনীয়াকৈ হৈ গ'ল বেছি অৱশ্যে টান কৰা নাই তাৰপিছতে ইয়াতে মই কেৰাহীত বহাই দিলোঁ ৰিফাইন ৰিফাইনতে ভাজিছিলোঁ বাৰু তাৰপিছতে পিঠাগুড়িকেইটা পিঠাৰ চেপ নিদি এনেকুৱাকৈ অকণমান এনেকুৱা দীঘল দীঘল টাইপ কৰি দিছিলোঁ দেখিবৰ কাৰণে ভাল হ'বৰ বাবে তাৰপিছত এইকেইটা মই ভাজিলোঁ ধুনীয়াকৈ খাইও গৈছে ভালে লাগিছিলে দেই আৰু মা দেউতা এখেত বা এনেকৈ পৰিয়ালৰ সকলোকে খুৱাইছিলোঁ আৰু সকলোৱে ভালেই হৈছে বুলি কৈছিলে বাৰু তো আপোনালোকে লাজ নিদিব আকৌ একেবাৰে বৰ বেলেগ ধৰণৰ পিঠা এইবোৰ দেখোন আমি বনাই থাকোঁ বুলি মোৰ যিহেতু প্ৰথম গতিকে মই ফাৰ্ষ্ট বনাইছিলোঁ অৱশ্যে ভাবিছিলোঁ চেনি পানী ৰাখি থ'লেও যাকে ৰসগোল্লা হ'লেহেঁতেন থেংক ইউ চোৱাৰ বাবে কমেণ্ট